নমস্কাৰ সময় সময়ৰ ষ্টুডিঅত মই মন দিব লৈছো এক বিশেষ বাতৰি দিবন ডেকাক হঠাৎ কিয় চিনি নোপোৱা হৈছিল বিজেপিৰ মন্ত্ৰী বিধায়কে মানসিক ভাৰসাম্যত হেৰাই পেলাইছিল নেকি বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কিন্তু বুধবাৰে এছ আই নিযুক্তি কেলেংকাৰীৰ মূল খলনায়ক দিবন ডেকাই পাতাচাৰকুচি আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ পিছতে বৃহস্পতিবাৰে অসম ৰাজ্যিক বিজেপিয়ে দিবন ডেকাক বিজেপিৰ প্ৰাথমিক সদস্য বুলি চিনাক্ত কৰি বহিষ্কাৰ কৰিলে কিয় এয়া প্ৰকৃততে বিজেপি মন্ত্ৰী নেতাৰ নাটক নে আন এক গোপন ৰহস্য এই সম্পৰ্কে কি ক'লে গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ অধিবক্তা তথা সমাজকৰ্মী জুনমণি দেৱী খাউণ্ডে এখন নিৰ্বাচিত এখন চৰকাৰ আছে অসমত আৰু তেওঁ এই চৰকাৰখনক আমি ভোটদানেৰে নিৰ্বাচিত কৰিছোঁ এই চৰকাৰখন কোনো ব্যক্তিৰ প্ৰতি দায়বদ্ধ নহয় এই চৰকাৰখন জনগণৰ প্ৰতি দায়বদ্ধ গতিকে জনগণৰ প্ৰতি তেওঁলোকে নিজৰ দায়বদ্ধতা দেখুৱাব লাগে নিজৰ দায়িত্ব তেনেদৰে পালন কৰিব লাগে গতিকে তেওঁলোকে মই দেখিছোঁ সংবাদ মাধ্যমত কোনোবাই আক্ৰমণ কৰে কোনোবা এজন নেতাই কিবা এটা বক্তব্য কৰে আন কোনোবাই প্ৰত্যাক্ৰমণ কৰে সেই নেতাজনৰ বক্তব্যৰ উত্তৰ দিয়ে কোনোবা ব্যক্তিৰ পিছত লাগি আচল কথাবিলাকক আচলতে তল পেলোৱাহে হয় আমি জানিব লাগে মই সদায় এটা আইনী ডায়েৰীৰ মাজত থাকি ভাল পাওঁ আৰু আইনী ডায়েৰীৰ মাজত যুক্তিৰে মই অসমৰ সকলো জনসাধাৰণে বিষয়বোৰ বিশ্লেষণ কৰা উচিত বুলি ভাবোঁ আৰু যদি যুক্তিৰে বিশ্লেষণ কৰি চাওঁ তেতিয়াহ'লে গণতন্ত্ৰত ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ৰাইজৰ চৰকাৰ গতিকে চৰকাৰখন ৰাইজৰ প্ৰতি দায়বদ্ধ হোৱা উচিত আৰু তাতে কোনোবা দিবন ডেকাই হওক বা যোনেই নহওক লাগিলে কেনেকৈ এখন নিৰ্বাচিত চৰকাৰ থাকোঁতে এখন ৰেছপনচিবল গভৰ্ণমেণ্ট এখন দায়বদ্ধ চৰকাৰ থাকোঁতে কেনেকৈ এনেধৰণৰ দালাল সৃষ্টি হ'ব পাৰে সেই দালাল সৃষ্টি হোৱাটোৱেই আচলতে চৰকাৰখনৰে ফেইলিয়াৰ চৰকাৰখনৰে এইটো এটা মানে পৰাজয় বুলি ক'ব লাগিব চৰকাৰে ফেইল কৰিছে ক'ৰবাত গতিকে চৰকাৰ যদি ঠিকে থাকে চৰকাৰী যন্ত্ৰটো যদি ঠিকে থাকে চলি থাকে তেতিয়াহ'লে এই ধৰণৰ যিবোৰ বিশৃংখল বেমেজালি সৃষ্টি হৈছে সেইবোৰ নহয় এই ধৰণৰ দুৰ্নীতিৰ বিৰুদ্ধে শ্লোগান দি পেলাই আচলতে এইখন চৰকাৰ ৰাইজে শ্লোগানৰ কাৰণেই ৰাইজে এইখন চৰকাৰক নিৰ্বাচিত কৰিছিল কংগ্ৰেছ চৰকাৰৰ দুৰ্নীতিৰ পৰা পৰিত্ৰাণ বিচাৰি এইখন চৰকাৰক নিৰ্বাচিত কৰিছিল গতিকে এই চৰকাৰখনে ৰাইজৰ তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰত লিখা কথাবিলাক তেওঁলোকে পুনৰবাৰ পঢ়া উচিত আৰু সেইমতে তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি ৰাইজক দিছিল সেই প্ৰতিশ্ৰুতিবিলাক বাৰে বাৰে তেওঁলোকে ফেইল কৰি থকাটো ভাল দেখা হোৱা নাই গতিকে এই প্ৰতিশ্ৰুতিবোৰ ৰক্ষা কৰিবলৈ তেওঁলোকে মই বেলেগ নকওঁ আমাৰ কথা শুনিব নালাগে তেওঁলোকে নিজৰ নিৰ্বাচনী ইস্তাহাৰবিলাককে পুনৰবাৰ পঢ়ক আৰু সেইমতে কাম কৰক সেয়াকে মই কামনা কৰিম